বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আঁৰত কি? পেণ্ডুকুন প্ৰবঞ্চক বিশালৰ গ্ৰেপ্তাৰত ৰহস্য। 4,000 কোটি টকা লুটিপুটি দীপাংকৰ বৰ্মন পলোৱাৰ পাছতেই চৰ্চালৈ আহিছে বিশাল ফুকনৰ নাম। দীপাংকৰৰ দৰে বিশালো 2,000 কোটি টকা লুটাৰ অভিযোগ উঠিছিল সামাজিক মাধ্যমত। পাছে ফাণ্ডত কৰাৰ পূৰ্বে পেণ্ডুকুনা প্ৰবঞ্চক বিশালে প্ৰয়োগ কৰিলে আন এক কৌশল। ইনষ্টাগ্ৰাম আৰু ফেচবুকত স্পষ্টীকৰণ দি নিজকে ধোৱা তুলসীৰ পাত সজালে বিশাল ফুকনে। আনকি সংবাদ মাধ্যমতো নীতি শিক্ষা দিলে পেণ্ডুকুনা প্ৰবঞ্চক বিশাল ফুকনে। অৱশ্যে তাৰ পাছত ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিশাল ফুকনক। কিন্তু কিয় বিশালৰ গ্ৰেপ্তাৰৰ আঁৰত আছে এটা পূৰ্ব পৰিকল্পিত কৌশল। এগৰাকী অভিনেত্ৰীৰ সৈতে মিলি বিশাল ফুকনে মন্ত্ৰণা ৰচাৰ সন্দেহ একাংশৰ। গুৱাহাটীৰ এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে গোপনে বৈঠকত বহিছিল বিশালৰে হলি গলি কৰা অভিনেত্ৰীগৰাকীয়ে। অভিনেত্ৰীগৰাকীৰ মন্ত্ৰণাত ভুল গৈ বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিবলৈ ডিব্ৰুগড় আৰক্ষীক নিৰ্দেশ দিয়াৰ সন্দেহ গুৱাহাটীৰ শীৰ্ষ বিষয়াগৰাকীয়ে। সেই নিৰ্দেশৰ পাছতেই ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পেণ্ডুকুনৰ প্ৰবঞ্চক বিশাল ফুকনক। বিশালক গ্ৰেপ্তাৰৰ পাছতে নিজাববীয়া গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। গোচৰ ৰুজুৰ পাছত মাত্ৰ এটা দিশত তদন্ত চলাইছে আৰক্ষীয়ে। 2,000 কোটি টকা বিশালে কেনেকৈ সংগ্ৰহ কৰিলে তাৰ তদন্তত ব্যস্ত হৈছে আৰক্ষী। কিন্তু বিশাল ফুকনৰ অগাধ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীক ধন উভতাই দিয়াৰ কোনো লক্ষণ দেখুওৱা নাই ডিব্ৰুগড় আৰক্ষীয়ে। এতিয়ালৈকে বিনিয়োগকাৰীৰ ধন উভতাই দিয়া প্ৰসংগত নীৰৱে আছে ডিব্ৰুগড় আৰক্ষী। বিশালৰ গ্ৰেপ্তাৰ আঁৰত আছে নেকি আন এক কৌশল? বিনিয়োগকাৰী ৰোষত পৰাৰ ভয়ত আৰক্ষীৰ আশ্ৰয়ত থকাৰ বাবেই বিশালক গ্ৰেপ্তাৰ কৰোৱাত আগভাগ লৈছে নেকি অভিনেত্ৰীগৰাকীয়ে? জামিনত মুকলি হৈ অহাৰ পাছত ইতিমধ্যে সৰলুকি কৰা 2,000 কোটি টকা অভিনেত্ৰীগৰাকীৰ সৈতে ভোগ কৰাৰ ফন্দিৰে বিশালে গ্ৰেপ্তাৰৰ নাটক ৰচাৰ সন্দেহ বহুজনৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আঁৰত কি? পেণ্ডুকুন প্ৰবঞ্চক বিশালৰ গ্ৰেপ্তাৰত ৰহস্য। 4,000 কোটি টকা লুটিপুটি দীপাংকৰ বৰ্মন পলোৱাৰ পাছতেই চৰ্চালৈ আহিছে বিশাল ফুকনৰ নাম। দীপাংকৰৰ দৰে বিশালো 2,000 কোটি টকা লুটাৰ অভিযোগ উঠিছিল সামাজিক মাধ্যমত। পাছে ফাণ্ডত কৰাৰ পূৰ্বে পেণ্ডুকুনা প্ৰবঞ্চক বিশালে প্ৰয়োগ কৰিলে আন এক কৌশল। ইনষ্টাগ্ৰাম আৰু ফেচবুকত স্পষ্টীকৰণ দি নিজকে ধোৱা তুলসীৰ পাত সজালে বিশাল ফুকনে। আনকি সংবাদ মাধ্যমতো নীতি শিক্ষা দিলে পেণ্ডুকুনা প্ৰবঞ্চক বিশাল ফুকনে। অৱশ্যে তাৰ পাছত ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিশাল ফুকনক। কিন্তু কিয় বিশালৰ গ্ৰেপ্তাৰৰ আঁৰত আছে এটা পূৰ্ব পৰিকল্পিত কৌশল? এগৰাকী অভিনেত্ৰীৰ সৈতে মিলি বিশাল ফুকনে মন্ত্ৰণা ৰচাৰ সন্দেহ একাংশৰ। গুৱাহাটীৰ এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে গোপনে বৈঠকত বহিছিল বিশালৰে হলি গলি কৰা অভিনেত্ৰীগৰাকীয়ে। অভিনেত্ৰীগৰাকীৰ মন্ত্ৰণাত ভুল গৈ বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিবলৈ ডিব্ৰুগড় আৰক্ষীক নিৰ্দেশ দিয়াৰ সন্দেহ গুৱাহাটীৰ শীৰ্ষ বিষয়াগৰাকীয়ে। সেই নিৰ্দেশৰ পাছতেই ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পেণ্ডুকুনৰ প্ৰবঞ্চক বিশাল ফুকনক। বিশালক গ্ৰেপ্তাৰৰ পাছতে নিজাববীয়া গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। গোচৰ ৰুজুৰ পাছত মাত্ৰ এটা দিশত তদন্ত চলাইছে আৰক্ষীয়ে। 2,000 কোটি টকা বিশালে কেনেকৈ সংগ্ৰহ কৰিলে তাৰ তদন্তত ব্যস্ত হৈছে আৰক্ষী। কিন্তু বিশাল ফুকনৰ অগাধ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীক ধন উভতাই দিয়াৰ কোনো লক্ষণ দেখুওৱা নাই ডিব্ৰুগড় আৰক্ষীয়ে। এতিয়ালৈকে বিনিয়োগকাৰীৰ ধন উভতাই দিয়া প্ৰসংগত নীৰৱে আছে ডিব্ৰুগড় আৰক্ষী। বিশালৰ গ্ৰেপ্তাৰ আঁৰত আছে নেকি আন এক কৌশল? বিনিয়োগকাৰী ৰোষত পৰাৰ ভয়ত আৰক্ষীৰ আশ্ৰয়ত থকাৰ বাবেই বিশালক গ্ৰেপ্তাৰ কৰোৱাত আগভাগ লৈছে নেকি অভিনেত্ৰীগৰাকীয়ে? জামিনত মুকলি হৈ অহাৰ পাছত ইতিমধ্যে সৰলুকি কৰা 2,000 কোটি টকা অভিনেত্ৰীগৰাকীৰ সৈতে ভোগ কৰাৰ ফন্দিৰে বিশালে গ্ৰেপ্তাৰৰ নাটক ৰচাৰ সন্দেহ বহুজনৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।